নমস্কাৰ টিপছ মিডুললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক ক'ম, বহুতে আচলতে মোক সুধি থাকে যে মই কিহত ভিডিঅ' এডিটিং কৰোঁ। মই আচলতে ভিডিঅ'টো এডিটিং কৰোঁ কাইনমাষ্টাৰ বুলি যিটো এপ আছে, মোবাইলতে এডিটিং কৰোঁ, মোবাইলতে ৰেকৰ্ডিং কৰোঁ আৰু মোবাইলতেই এডিটিং কৰোঁ। গতিকে মই আজি এই ভিডিঅ'টোত আপোনালোকক শিকাম কাইনমাষ্টাৰ কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। আৰু আপোনালোকে গুৰুত্ব দি ভিডিঅ'টো চাব, এইটো কাৰণে কৈছোঁ। আপুনি যদি কেনেবাকৈ স্কিপ কৰি চাই দিয়ে কিছুমান কথা গম নাপাব, গম নাপালে আপোনাৰ কামটো গৈ সম্পূৰ্ণ নহ'বগৈ। মই একদম পুংখানুপুংখভাৱে আপোনালোকক দেখাম। এতিয়ালৈকে আপোনালোকে যিমানবোৰ ভিডিঅ' মোৰ দেখিছে, এই সকলোবোৰ ভিডিঅ' কাইনমাষ্টাৰতে এডিটিং কৰা। ইয়াত গোটেই কাইনমাষ্টাৰৰ গোটেই অপশ্যনবোৰ যদি মই দেখাবলৈ হয়, এটা বহুত ডাঙৰ ভিডিঅ' হৈ যাব, বহুত দীঘল হৈ যাব, আপোনালোকৰ অসুবিধা হ'ব পাৰে। গতিকে মই পাৰ্ট কৰি দেখাম। প্ৰথম পাৰ্টটোত মই আজি আপোনালোকক অকল ভিডিঅ' এডিটিংহে দেখাম। ভিডিঅ' ক্লিপটো কেনেধৰণে কি কৰিব পাৰি, তাৰ চাউণ্ডটো কি কৰিব পাৰি, এই ভিডিঅ'ৰ কথাখিনি মই প্ৰথম পাৰ্টটোত দেখাম। গতিকে বেছি দেৰি নকৰোঁ, আহক এডিটিং শিকোঁ কাইনমাষ্টাৰত। প্ৰথমে আপোনাৰ প্লে' ষ্ট'ৰত যাব, মোবাইলৰ প্লে' ষ্ট'ৰত গৈ আপুনি চাৰ্চ বাৰত লিখিব কাইনমাষ্টাৰ MASTER কাইনমাষ্টাৰ বুলি লিখি আপুনি তাত চাৰ্চ কৰি দিব। এটা এপ্লিকেশ্যন আহিব, এইটো কাইনমাষ্টাৰ দেখিছে, লগোটো এনেকুৱা। মোক আপডেট দেখাইছে, মই ইনষ্টল হৈ আছে, গতিকে এইটো ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লৈ এপ্লিকেশ্যনটোত যাব, আইকনটোত গৈ এনেকুৱা এটা ইণ্টাৰফেচ পাব। এই মাজৰ যিটো প্লাছ চিন, ডাঙৰ বুটামটো যে আছে, তাত চুই দিব। তাত চুই দিলে 16:9, 9:16 আৰু 1:1 তিনিটা অপশ্যন থাকিব। আমাক ইউটিউবৰ কাৰণে লাগে 16:9, অৰ্থাৎ বাওঁফালৰ পৰা প্ৰথমৰটো। এইটো ক্লিক কৰি দিলে লাহেকৈ এনেকুৱা এখন চাৰ্ট আহিব। ইয়াত আপুনি এতিয়া এই মিডিয়া বুলি ওপৰত দেখিছে, ৰঙা কাৰ্চিন মাৰি দেখাইছোঁ, তাত আপুনি ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে আপোনাক মোবাইলত ষ্ট'ৰ হৈ থকা যিকোনো ভিডিঅ' আপোনাৰ ফল্ডাৰবোৰ দেখাব। যিকোনো এটা ভিডিঅ' ল'ব আপুনি, এইটো ভিডিঅ' ল'লোঁ ছাপ'জ, এই ৰাইট চিনটোত ক্লিক কৰি দিব। আপুনি সোঁফাললৈ এনেকৈ আঙুলিটোৰে চলাই দিলে টাইমলাইনডাল ইফালে চলি যায়। এতিয়া আপুনি এইটো প্লে' বুটমটো দেখিছে, প্লে' বুটমটোত আপুনি ক্লিক কৰক আৰু পুছ কৰক। এইটো শিকাই লৈছোঁ, এইটো প্লে' বুটম। এই প্লে' বুটম বুলি ক'লে আপুনি ইয়ালৈ আহিব, বা পুছ কৰক বুলি ক'লে ইয়ালৈ আহিব। এতিয়া আপুনি এইটো প্লে' হৈ আছে, এইখিনিত পুছ কৰিলোঁ। এই বাৰডাল দেখিছে, প্লে' বাৰ, এইখিনিত ভিডিঅ'টো আপুনি চুই দিয়ক আৰু এই কেঁচিখনত যাওক, ৰঙা চিন দেখাইছোঁ। এতিয়া দেখিছে লেফ্ট ছাইডে ট্ৰিম কৰিবলৈ দিছে, প্ৰথম অপশ্যনটো ৰঙা দেখাই আছোঁ, এইটো চুই দিলে লেফ্ট ছাইডৰ যিখিনি ভিডিঅ' আছিল টাইমলাইনডালত, সেইখিনি ডিলিট হৈ গ'ল। আপুনি আকৌ প্লে' কৰক, মই ৰঙা কাৰ্চিনেৰে দেখাই আছোঁ, প্লে' কৰক। এতিয়া আকৌ পুছ কৰিলোঁ। এতিয়া ভিডিঅ'টোৰ ওপৰত আপুনি চুই দিয়ক, ওপৰত কেঁচিখনলৈ যাওক। এতিয়া আমি অকণমান তললৈ আহিম, শ্লিপড, ইয়াত আহিম। ইয়াত আহিলে হ'ব কি, এই চিনটো ইয়াত ক্লিক কৰি দিলে ইয়াত দুভাগ হৈ গ'ল, দেখিলে তলত, আৰু ওপৰতে ৰাইট চিনটোত ক্লিক কৰি দিব। আকৌ আপুনি প্লে' কৰক, মাজত কাট খাই গ'ল ধৰক, আকৌ পুছ কৰি দিলোঁ। এতিয়া ইয়াত ক্লিক কৰিলোঁ, ছেম প্ৰচেছ, কেঁচিত গ'লোঁ, ইয়াত ক্লিক কৰিলোঁ, এইটো ছিলেক্ট কৰি ল'লোঁ। ছিলেক্ট কৰাৰ পিছত এই ডিলিট অপশ্যনটোত যাম, অৰ্থাৎ মাজৰ এই ক্লিপটো আমি ডিলিট কৰি দিলোঁ, দেখিলেনে? মাজৰ এই ক্লিপটো ডিলিট কৰি দিলোঁ। এতিয়া আকৌ প্লে' কৰি চাইছোঁ মাজৰ ক্লিপটো আছে নেকি, নাই, দেখিলে? এতিয়া আকৌ প্লে' হৈ গৈ থাকিবলৈ দিয়ক, মই শিকাই গৈ আছোঁ যেনেকৈ, আপুনি তেনেকৈ কৰিব। এতিয়া আকৌ পুছ কৰিলোঁ, ভিডিঅ'টোৰ ওপৰত ক্লিক কৰক, কেঁচিখনত কৰক, তাৰপিছত আপুনি ট্ৰিম টু ৰাইট এইটো ক্লিক কৰক। এইটো ক্লিক কৰিলে হ'ব কি, সোঁ ছাইডৰ ভিডিঅ'খিনি ডিলিট হৈ গ'ল, দেখিলে? এতিয়া আমাৰ ছিলেক্টিভ ক্লিপ দুটা ৰ'ল, এইটো প্ৰথমটো আৰু কাষত থকাটো ছেকেণ্ডটো। এতিয়া আপুনি টাইমলাইনটো বহল কৰক, দুটা আঙুলিৰে ধৰি দুফালে টানি দিয়ক এই ভিডিঅ'টোৰ ওপৰত টাইমলাইন বাৰডাল। দুইটা ক্লিপৰ মাজত এটা অপশ্যন ওলাইছে ট্ৰেনজেকশ্যন, তাত চুই দিব, 3D ট্ৰেনজেকশ্যন আপুনি ছিলেক্ট কৰক। ইয়াত দেখিলে আপুনি যিটো ছিলেক্ট কৰিছিলে, প্লে' কৰি চাম এতিয়া, চাব দেই, প্লে' কৰিছোঁ, দুইটা ক্লিপ জইন হোৱাৰ জেগাত বেলেগ এটা এফেক্ট আহিছে। ঠিক ছেম পজিশ্যন আপুনি তাত গৈ বেলেগ এফেক্টটো দিব পাৰে। ৰঙা চিন দেখুৱা সেই ৰাইট চিনটোত ক্লিক কৰি দিব। এতিয়া প্লে' কৰি চাম, ট্ৰেনজেকশ্যনটো চেঞ্জ কৰিছিলোঁ,
এয়া চেঞ্জ হ'ল দেখিলে প্লে বুটামত টিপি এতিয়া ভিডিঅ'টোৰ ওপৰত আমি ক্লিক কৰিম আৰু ওপৰত এই বক্সটোত যাম সাউণ্ডৰ এইডাল হ'ল সাউণ্ডৰ লিভাৰ ওপৰলৈ তললৈ কৰিব পাৰে ওপৰলৈ কৰিলে 200 বাঢ়ি গৈছে আৰু মাজত থলে এইটো মিনিমাম আৰু এইটো জেনেৰেল আৰু তললৈ আহিলে এইটো কমিছে আধা এইটো 0 এতিয়া এইটো হৈছে আপোনাৰ ভিডিঅ' ক্লিপটোৰ ওপৰত যিটো সাউণ্ড থাকে সেই সাউণ্ডটো এনেকৈ কণ্ট্ৰল কৰিব পাৰি সাউণ্ডৰ মেইন সাউণ্ডটো ভিডিঅ'ত অহা সাউণ্ডটো এতিয়া আনডু কৰিবলৈ হ'লে বাওঁফালে ইয়াত ক্লিক কৰি দিব যিটো কাম কৰিছিলে সেইটো আনডু হৈ যাব এতিয়া লেয়াৰত যাম লেয়াৰৰ বিষয়ে দেখাম লেয়াৰ ইয়াত আহিলে মিডিয়া ইয়াত হ'ল কি এই ভিডিঅ'টোৰ ওপৰত কিবা এটা ভিডিঅ' বা ফটো যদি আপুনি দিব বিচাৰে এনেকৈ ক্লিক কৰি সোমাই যাব আৰু এই কাৰ্চিনডাল দেখিছে দুইফালে দুই মূৰত কাৰ্চিন আছে ইয়াত ধৰি আপুনি ইফালে সিফালে কৰিলে আপোনাৰ ঘূৰি যাব বা সৰু ডাঙৰ কৰিব পাৰে আপোনাৰ যিটো সাইজত আপোনাৰ দৰকাৰ হ'ব আৰু যি ডখৰত দৰকাৰ হ'ব আপুনি এনেকৈ হাতেৰে ধৰি নি আঙুলিটোৰে ধৰি নি ইফালে লগাই দিব তাৰ পিছতে আপুনি ইন এনিমেশ্যনত যাব এয়া এফেক্ট দিব পাৰি পপ কৰিব পাৰি কেনেকৈ বেলেগ ষ্টাইল হৈছে দেখিছেনে আকৌ ৰাইট চিনত ক্লিক কৰি দিয়ক তাৰ পিছতে আকৌ সেই ফটোখনত ক্লিক কৰক আউট এনিমেশ্যনত যাওক আপুনি ফেডাৰ কৰিলে এনেকুৱা হয় তাৰপিছতে প্লে কৰি চাওক এনেকৈ ওলাব দেখিছে আৰু লুকাওঁতো বেলেগকৈ লুকাব ফেডাৰ হয় অৰ্থাৎ এই মোক ইমান ডখৰ নালাগে যেনিবা মই এইটো কাটিম ইমানখিনিলে এই ক্লিক কৰি হেঁচা মাৰি ধৰি এনেকৈ চুচৰাই দিলেও এইটো কাটিব পাৰি এনেকৈ কাটিব পাৰি এতিয়া আমি প্লে কৰি নাচাওঁ লেয়াৰত গৈ এবাৰ যাম এফেক্ট কেনেকৈ এতিয়া ছাপ'জ ধৰি ল'লোঁ মোৰ বুকুত থকা এই গোল ঘূৰণি এটা আছে সেইটো মই ঢাকিব লাগে মোজাইক কৰি এই ইয়াত ক্লিক কৰি দিম এই গোলটো দেখিছে আৰু ইয়াত ৰাইট চিনটো ক্লিক কৰি দিম আহি গ'ল এতিয়া এইটো এনেকৈ কাৰ্চিনডালত ধৰি আপুনি সৰু ডাঙৰ কৰিব পাৰে এই গোলটো আমাৰ ঢাকিব লাগে এতিয়া প্ৰথম কথা হ'ল ঢাকিব লাগে ইয়াৰ ওপৰত আমি ভালকৈ ৰাখি ল'লোঁ কিন্তু হ'লেও এতিয়া ওলাই আছে গতিকে ছেটিংছত যাম ছেটিংছত গৈ এই অপশ্যনটো বেছি বঢ়াই দিলে তাত ব্লাৰ হৈ যায় দেখিছেনে নেদেখে কিবা মোজাইক ধৰণৰ হৈ যায় নেদেখে আৰু কমাই দিলে দেখে আৰু ৰাইট চিনটো দি দিয়ক সি এতিয়া লুকাই গ'ল এনেকৈ লুকাই যাব আপুনি প্লে কৰি চাবও পাৰে লুকাই আছে দেখিছে জিক মাৰি আছে জিকাই আছে মানে বস্তুটো লুকাই আছে এনেকুৱা ধৰণৰ কৰিব পাৰি এতিয়া আপুনি তাত ক্লিক কৰক আৰু তললৈ আহক এইখিনিৰ পৰা ৰাইট ছাইডটো মোক নালাগে বেছি দীঘলীয়াকৈ নালাগে কাটি দিলোঁ দেখিলে এটা ছাইড খাই গ'ল এতিয়া প্লে কৰি চাব পাৰে আপুনি কেনেকুৱা হৈছে কেনেকুৱা নাই এতিয়া আমি বেলেগ এটা কথালৈ যাম আকৌ লেয়াৰত গ'লোঁ এতিয়া অভাৰলেটনো কি আছে দেখাইছোঁ চাওক অভাৰলেট আপুনি ক্লিক কৰিলে ইয়াত বিভিন্ন ধৰণৰ আছে ইয়াত এনেকৈ ক্লিক কৰিলে ইয়াতো এটা ফ্ৰেম এইটো ৰাইট চিন দেখিলে আৰু চাওক ভিডিঅ'টোৰ ওপৰত এটা ফ্ৰেম আহি গ'ল এই ফ্ৰেমটো প্লে কৰিলে এনেকুৱা ধৰণৰ হৈ থাকিব এইবোৰ ৰেডিমেড বস্তু পোৱা যায় ঠিক এনেকুৱা ধৰণৰকৈ আমি বস্তুবোৰ লগাই যাব পাৰোঁ এইটো আমাক ইমান দৰকাৰ নাই আমি কাটিম সেই এফেক্টটোৰ ওপৰত আমি চুই দিলোঁ আৰু কাটি দিলোঁ দেখিলে কেঁচিখনত গৈ এয়া প্লে কৰি দেখাইছোঁ মই প্লে আৰু পুছ বটনটো মই বাৰে বাৰে কৈ থকা নাই আপোনালোকে চাব নিজে এতিয়া লেয়াৰত যাম এইবাৰ মই দেখাম টাইটেল অৰ্থাৎ আখৰ লিখিবলৈ কেনেকৈ পাৰি আখৰ লিখি দেখাম আখৰ লিখিবলৈ তাত ক্লিক কৰি দিলে কিবৰ্ড আহি গ'ল ইয়াত আপুনি পাৰিবই লিখিব মই লিখিলোঁ টিপছ অফ মৃদুল অ'কে কৰি দিলোঁ হা এই কাৰ্চিনডাল দুফালে দুডাল কাৰ আছে যে তাত ধৰি বহা টুটা কৰিব পাৰি ইয়াক ডাঙৰ সৰু কৰিব পাৰি আৰু মাজত ধৰি তললৈ লৈ আহিব পাৰি দেখিলেনে আৰু এই বুটামটোত গ'লে এই লিখা আছে যে তাত গ'লে আপুনি ফ্ৰণ্ট চিলেক্ট কৰিব পাৰে ডাঙৰ এটা বোল্ড ফ্ৰণ্ট মই দিছোঁ এইটোত ৰাইট চিনখনত ক্লিক কৰি দিলোঁ এতিয়া বগা আছে টিপছ অফ মিডল গতিকে বৰ ভালকৈ জিলিকা নাই অকণমান তললৈ গুচি আহক আপুনি বেকগ্ৰাউণ্ড কালাৰ দেখিছে এইটো অন কৰি দিয়ক এতিয়া ব্লেকত বগা হ'ল আখৰটো জিলিকিলেনে জিলিকি গ'ল এতিয়া আপুনি ৰাইট চিনটো পিটিকি দিয়ক ওপৰত থকা এতিয়া টিপছ অফ মিডল আহি গ'ল ইমান চিন্তা নাই টিপছ অফ মিডলটো চুই দিয়ক ইন এনিমেশ্যন অৰ্থাৎ আখৰকেইটা ষ্টাইলত ওলাব ইয়াত পপ কৰি দিছোঁ দেখিছেনে এনেকৈ ওলাব আকৌ ৰাইট চিনটো পিটিকি দিলোঁ আকৌ চিলেক্ট কৰিলোঁ টিপছ অফ মিডল এতিয়া আহিলোঁ আউট এনিমেশ্যন ফেডাৰ কৰি দিলোঁ ৰাইট চিন টিপি দিলোঁ এতিয়া আকৌ টিপছ অফ মিডল চলোঁ অল অভাৰ এনিমেশ্যন
ইয়াত চাওক মই ষ্টাইলবোৰ দেখাইছোঁ কেনেকুৱা বিভিন্ন ধৰণৰ আছে আপোনাৰ যিটোৱে ভাল লাগে আপুনি সেইটো ৰাখিব পাৰিব গোটেই আখৰটোৰ ওপৰত এনেকুৱা এফেক্ট আহি থাকিব ইটোৰ পিছত সিটো দেখিছেনে বিভিন্ন ধৰণৰ আছে আপুনি যিটো ভাল লাগে সেইটো ৰাখিব পাৰিব মই কোনটো ৰাখোঁ ৰাখি দিলোঁ এতিয়া ৰাইট চিনটো ক্লিক কৰি দিয়ক এতিয়া হ'ল আপোনাৰ এই লাষ্টৰ ডখৰ মোক নালাগে কেঁচিখনত গৈ এইটো কাটি দিলোঁ ট্ৰিম টু ৰাইট কাটি দিলোঁ দেখিলে এতিয়া প্লে কৰি চাব পাৰে প্লে কৰাৰ পিছত আপোনাৰ এটা বেলেগ লুক আহিব এতিয়া আকৌ যাম এতিয়া হেণ্ড ৰাইটিং লেয়াৰত গৈ হেণ্ড ৰাইটিঙত যাম এইটো দেখিছেনে গোল বটমটো ইয়াত চুই দিয়ক ইয়াত চুই দিলে হ'ব কি আপুনি যদি মই এতিয়া কাৰ্চিনডালেৰে যেনেকৈ মাৰ্ক কৰি আছোঁ ইয়াত চুৱক এই কাৰ্চিনডাল কেনেকৈ বনাব এই কাৰ্চিনডাল বনাব পাৰিব এনেকৈ চাব দেই সেইটোত চুই দিয়াৰ পিছত আপুনি আঙুলিটোৰে এনেকৈ আঁচ এডাল দি দিব মই মাইক্ৰফোনটোত পইণ্ট আউট কৰিছোঁ চাওক এনেধৰণে কাৰ্চিনডাল হ'ব আকৌ অ'কেটো আপুনি পিটিকি দিব ওপৰত গৈ অ'কে মানে সেই ৰাইট চিনটো এতিয়া সেইডাল আহিলে দেখিলে এডাল সৰু ডাঙৰো আপুনি কৰিব পাৰে আপোনাৰ ইচ্ছামতে এইটো মই ছুটি কৰি দিছোঁ কাট কৰি দিলোঁ দেখিলে অভাৰ লেয়াৰত গৈ আকৌ হেণ্ড ৰাইটিঙত গ'লোঁ মই গোল কৰিব লাগে ছাপ'জ মই গোলত টিপি দিলোঁ অৰ্থাৎ ৰাউণ্ডটোত টিপিলোঁ ৰাউণ্ডটোত টিপি এনেকৈ আঙুলিটোৰে ধৰি তলে টানি দিলে এইটো ৰাউণ্ড হৈ যাব আপুনি কৰি চালে নিজে গম পাব প্লে কৰি চাইছোঁ চাওক মোক ৰাউণ্ড কৰি আছে মোৰ মুখখনৰ ওচৰত ৰাউণ্ড কৰি আছে আৰু যিটো অংশ নালাগে এনেকৈ সৰু ডাঙৰো কৰিব পাৰি এনেকৈ এই ওপৰত ধৰি বেকা তেৰাও কৰিব পাৰি তাৰপিছত আপুনি যিটো অংশ নালাগে সেইটো অংশ সোঁ চাইডে আপুনি কাটিও পেলাব পাৰে এতিয়া চাওক কেনেধৰণে মই প্লে কৰি দিছোঁ আৰু মই সজোৱা মতেই হৈছেনে আখৰখিনি ওলাইছে ৰঙা চিন ওলাইছে দেখিছে এয়া আমি দিয়া এফেক্টটো ওলাইছে এইখিনি এতিয়া আমি কাটি দিম এই সোঁ চাইডৰ এই বস্তুটো নালাগে দেখিলে ট্ৰিম টু ৰাইট কৰি দিলোঁ সেইটো চিলেক্ট কৰি সোঁ চাইডৰ বেছি হৈ থকা অংশটো কাট খাই গ'ল এতিয়া আৰু ইয়াত নাই লেয়াৰৰ বস্তু মই শিকাই শেষ কৰিলোঁ আপোনালোকে খুব ভালকৈ চাব এবাৰ এই ক্লিপটোৰ ওপৰত যাওঁ ক্লিপ গ্ৰাফিক্স এই ভিডিঅ' ক্লিপটোৰ ওপৰত গ্ৰাফিক্স কেনেকৈ দিব পাৰি আপুনি চাব বিভিন্ন অপশ্যন আছে মই এটা দেখাইছোঁ বাকীখিনি আপুনি কৰি চাব ননত থাকিলে একো নাই তলত আছে বেছিক টাইটেল ইয়াত যদি যায় আপুনি ক্লিক কৰি চাব ঢেৰ এইবোৰ আছে কিবা কিবি আপুনি কৰি চালে এইটো শিকিব পাৰিব এতিয়া বেছিক টাইটেলত যাম বেছিক টাইটেলত গৈ প্ৰথম অপশ্যনটোৱে ক্লিক কৰিলোঁ আৰু ইয়াত আখৰ লিখিবলৈ দিছে ইয়াত এটা আখৰ লিখিম ধৰক মই লিখি দিছোঁ টিপছ অফ মৃদুল আৰু এই আখৰটোত গ'লে আপোনাৰ ফ্ৰণ্ট দিয়ে কি ফ্ৰণ্ট লাগে সেইটো চিলেক্ট কৰি এই ওপৰৰ ৰাইট চিনটো আপুনি ক্লিক কৰি দিব অ'কে হৈ যাব এইটো আহি গ'ল টিপছ অফ মৃদুল অ'কে কৰি দিয়ক এতিয়া এই ভিডিঅ'টোৰ ওপৰত ওলাই আছে টিপছ অফ মৃদুল প্লে কৰি দিছোঁ দেখিছে কেনেকৈ ষ্টাইলত ওলালে এনেকৈ আপুনি গ্ৰাফিক্স লগাব পাৰিব বিভিন্ন ধৰণৰ এতিয়া আহোঁ স্পীড কণ্ট্ৰল এইটো তলত আছে গ্ৰাফিক্সৰ তলত স্পীড কণ্ট্ৰলত আহিলোঁ স্পীড কণ্ট্ৰলত আহিলত সোঁ চাইডে যদি আমি টানি লৈ যাওঁ এইটো দীঘল হৈ গৈছে নহয় অৰ্থাৎ শ্ল' মোশ্যন হ'ব আৰু বাওঁফালে যদি এইটো পিছলাই দিওঁ তেতিয়া ফাষ্ট হ'ব ভিডিঅ'টোৰ স্পীডটো টিটিকে দৌৰ মাৰে যে মানুহবোৰ কমেডি কিছুমান নাটকত ঠিক তেনেকুৱা ধৰণৰ কথা তাৰপিছত এইটো ৰটেটটো ক্লিক কৰিলে দেখিলেনে এফালে কৰিলে এইটো হয় এফালে কৰিলে এইটো হয় পাক খাই যায় আকৌ ওপৰত ক্লিক কৰি দিয়ক মাজত থৈ দিলে নৰ্মেল হ'ব তাৰপিছতে আমি কালাৰ ফিল্টাৰটো আপুনি চাওক চুই দিলে হ'ল এইটো ব্লেক এণ্ড হোৱাইট হৈ গ'ল বিভিন্ন ধৰণৰ কালাৰ ফিল্টাৰ আছে এইটো ৰেডিমেড কালাৰ ফিল্টাৰ আপুনি য'তে চুব আপোনাৰ ভিডিঅ'টো তেনেকুৱা ষ্টাইলৰ হৈ যাব এইটো ব্লেক এণ্ড হোৱাইট তাৰ কিনাৰটো এইটো নৰ্মেল আমি নৰ্মেলত গ'লোঁ ৰাইট চিনটো ক্লিক কৰিলোঁ অৰ্থাৎ অ'কেটো তাৰপিছতে আমি আহিলোঁ কালাৰ এডজাষ্টত এইটো হ'ল ব্ৰাইটনেছ বেছি যদি পোহৰ কমাব পাৰে আৰু বেছি কম পোহৰ হ'লে পোহৰ বঢ়াব পাৰে দেখিলে বেছিকৈ বঢ়াই দিলে জ্বলি যাব তাৰপিছত আপুনি কণ্ট্ৰাষ্ট মিলাব পাৰে ছেটুৰেট মিলাব পাৰে এনেকুৱা ধৰণৰ কিছুমান বস্তু আছে আপোনাৰ চকুৰে যিটো ভাল লাগিব তেনেকুৱাকৈ কৰিব ওপৰত ৰাইট চিনটো ক্লিক কৰি দিব এতিয়া আপুনি আহক কালাৰ এডজাষ্ট হৈ গ'ল এইখিনি বিশেষ একো কৰিবলগীয়া নাই এই অপশ্যনটো আপুনি অন কৰি চাব পাৰে এটা বেলেগ এটা আহে চাৰিও কিনাৰটো ক'লা আহে দেখিছেনে অফ অন কৰি দিলে আপুনি যিটো ভাল পায় সেইটো ৰাখিব পাৰে প্ৰায়খিনি কাম হৈ গৈছে এতিয়া তললে নাই এতিয়া দেখাম এই অপশ্যনটো হৈছে এইটো ফাৰ্ষ্ট ফ্ৰেম এইটো চুই দিলে ফাৰ্ষ্ট ফ্ৰেম আৰু এইটো তলৰটোত চুই দিলে আপোনাৰ এইটো
লাষ্ট ফ্ৰেম বুলি কয় এইটো লাষ্ট ফ্ৰেম এতিয়া ফাৰ্ষ্ট ফ্ৰেমত আমি কৰিম কি দুটা আঙুলিৰে ধৰি এই উইণ্ডোজখনত এনেকৈ ধৰি আপুনি বহল কৰি দিয়ক অৰ্থাৎ জুম কৰি দিয়ক দেখিলে না জুম হ'ল এইটো ফাৰ্ষ্ট ফ্ৰেম এতিয়া আপুনি তলৰ ফ্ৰেমটোত চুই দিয়ক এইটো লাষ্ট ফ্ৰেমটো আপুনি যিমানত ৰাখিবলৈ বিচাৰে অকণমান জুম কৰিলেও কৰিব পাৰে বা জুম নকৰিলেও ৰাখিব পাৰে এইটো কৰি ওপৰত ৰাইট চিনটো ক্লিক কৰি দিয়ক এতিয়া আপুনি চাব এই জুমৰ পৰা ভিডিঅ'টো ৱাইডলৈ গৈ আছে দেখিছে ডাঙৰ হৈ গৈছে এনেকুৱা ধৰণৰ এফেক্ট আপুনি ইচ্ছা কৰিলে দিব পাৰে এইটো এটা ধুনীয়া অপশ্যন আৰু কিবা থাকিলে আৰু নাই এতিয়া নাই যদি ৰাইট চিনটোত ক্লিক কৰক এতিয়া আমি এইটো এই ভিডিঅ'বোৰ ডখৰকৈ আমি লগালোঁ ইয়াৰ বস্তুবোৰ এতিয়া এই চিনটোত যাওক এতিয়া এক্সপৰ্ট কৰিম এক্সপৰ্ট কৰিবলৈ গ'লে আপুনি এইটো ছেটিংছ ৰাখিব 1080p আৰু 25 পাল ফ্ৰেম ৰেটটো দেখিছেনে এইটো ৰাখিব আৰু বিট ৰেট ৰাখিব আপুনি এইটো বঢ়াই দিব পাৰে এনেকৈ লিভাৰডালত ধৰি প্ৰায় 4 পইণ্টৰ ওপৰত ৰাখিব 4 পইণ্টৰ ওপৰত ৰাখি আপুনি এক্সপৰ্ট মাৰি দিব এক্সপৰ্ট যদি চুই দিয়ে আপোনাৰ এই যিবোৰ ক্লিপ আমি ডখৰকৈ জইন কৰিলোঁ এই ক্লিপবোৰ জইন হৈ এটা ভিডিঅ'লৈ ৰূপান্তৰ হ'ব এটা ট্ৰেকত এটা ভিডিঅ'লৈ ৰূপান্তৰ হ'ব আৰু সেইটো আমি ইউটিউবত আপলোড কৰিব পাৰিম বা এবাৰ ক্লিক কৰিলে ভিডিঅ'টো আমাৰ চলি থাকিব তাততো ডখৰ আছিল এয়া চক কমপ্লিট হৈ গ'ল এই ইয়াত চুই দিয়ক বেক আহিলে দেখিলে আৰু এবাৰ চুই দিয়ক বেক আহক এটা কথা শিকাই যাওঁ ইয়াত আনটাইটেল হৈ আছে দেখিছে এই প্ৰজেক্টটো ছেভ হৈ গ'ল ইয়াত যদি এবাৰ চুই দিয়ে আনটাইটেলত চুই দিয়ে ইয়াত আপুনি প্ৰজেক্টটোৰ নাম লিখি ৰাখিব পাৰে বিভিন্ন ধৰণৰ প্ৰজেক্ট যেতিয়া ইয়াত ছেভ হৈ থাকিব আপুনি বিচাৰি উলিয়াওঁতে সুবিধা হ'ব গতিকে টিপছ অফ মৃদুল বুলি মই লিখি থওঁ আৰু অ'কে টু টিপি দি এইটো ছেভ কৰি থওঁ আপুনিও এনেকৈ ছেভ কৰি থ'ব পাৰিব অ'কে বুটামটো এতিয়া পিটিকি দিম এইটো অ'কে এইটো ছেভ হ'ল আকৌ এবাৰ বেক গুচি আহিম দেখিলে এনেকৈ ছেভ হৈ যাব আৰু এবাৰ যদি বেক আহি যাওঁ আৰু এবাৰ ক্লিক কৰি দিলোঁ বেক আহি আমি ছফ্টৱেৰৰ পৰা ওলাই গ'লোঁ এতিয়া ভিডিঅ'টো আমি চাম য'ত এক্সপৰ্ট হৈ ওলালে ভিডিঅ'ত গ'লোঁ এই প্ৰথমৰ ওপৰতো এই ফাইলটো হৈছে আমি এক্সপৰ্ট কৰি যিটো উলিয়াইছিলোঁ সেইটো ফাইল ধুনীয়াকৈ প্লে হৈছে দেখিছেনে আমি যেনেকৈ কামখিনি কৰিছিলোঁ সকলো ওলাইছে এটা ভিডিঅ' এক জইন হৈ গ'ল খুব ধুনীয়াকৈ এতিয়া আপোনালোকে গম পালে ভিডিঅ' কেনেধৰণে কাটিব লাগে কেনেধৰণে ডিলিট কৰিব লাগে ভিডিঅ'ৰ চাউণ্ডটো আপোনাৰ যিটো কেমেৰাত আহে তাৰ চাউণ্ডটো কেনেকৈ বঢ়াব লাগে বা কমাব লাগে এফেক্ট কেনেকৈ দিব লাগে বিভিন্ন ধৰণৰ কথা আছে আপুনি এতিয়া চাই নিজে আপুনি প্ৰেক্টিছ কৰি চাওক যিমান প্ৰেক্টিছ কৰিব সিমান আপুনি সোনকালে পাৰিব কিন্তু প্ৰেক্টিছ নকৰিলে নোৱাৰিব ভিডিঅ'টো খুব ভালকৈ চাই লৈ আৰু যদি এবাৰত আপোনাৰ মনত ৰোৱা নাই 2 নম্বৰ বাৰ চাওক 3 নম্বৰ বাৰ চাওক আপুনি চাই লওক চাই ল'লে আপুনি আৰু মোক ফোন কৰি সুধিবলৈ প্ৰয়োজন নাই বা মেছেজ কৰি মোৰ লগত কণ্টেক্ট কৰি আপুনি নুসুধাকৈও আপোনাৰ ভিডিঅ' এডিটিং আপুনি নিজেই কৰি পেলাব পাৰিব গতিকে এই ভিডিঅ' এডিটিঙৰ যিটো পাৰ্ট আছিল এই পাৰ্টটো আজিলৈ ইমানতে শেষ হৈছে অন্য এটা দিনত মই অন্য এটা পাৰ্ট আকৌ লৈ আহিম ঠিক আছে তেনেহ'লে আপোনালোকে যদি মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব ডেছক্ৰিপশ্যনত ফেচবুক আৰু ইনষ্টাগ্ৰামৰ লিংক দি আছে তাতো গৈ ফ'ল' কৰি ৰাখিব তাত মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ তেনেহ'লে আজিলৈ মই ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ